Hello dear students, welcome back to my channel. So aji ami narration ba jehetu speech buli kwa hoy narration ba speech er bikhoy aji ami alochona korim thik ase speech jehetu okhom biyakaranot bula hoy ukti thik ase aru speech mane ki hoyse speech mane ami jibla kotha kom thik ase aru ei narration ba speech duta bhagot bhag koribo pari thik ase direct speech aru indirect speech thik ase Direct speech means jibla kotha ami exactly ba humu manujone jene koi koise tene koi ami prakash koru ba bornona koru thik ase aru he ekai kotha karoke ami onno eta rupot ba onno dhorone kole heya hoise indirect speech thik ase jene udahoron sorupe ahasa chao example he said I am not well manujone koise teo গা ভাল নাই ঠিক আছে হেতু ডাইরেক্ট স্পিচত আৰু ইয়াত কি দিয়া হৈছে মন কৈছে তোমালকে কমা দিয়া হৈছে আৰু নেক্সট হৈছে হি সেড দ্যাট হি ওয়াজ নট ওয়েল একে বাক্যটোকে অন্য এটা ৰূপত কোৱা হৈছে আৰু হেয়া হৈছে ইনডাইরেক্ট স্পিচ ঠিক আছে আৰু এই দুটা বাক্যৰ মাজত তোমালকে এটা কি পাৰ্থক্য বিচাৰি পালা ইয়াত মানুহজনে জেনে কৈ কৈছে তেনে কৈ লিখা হৈছে আৰু জি কথাকাৰ কৈছে হে কথাকাৰ কমাৰ ভিতৰত লিখা হৈছে ঠিক আছে আৰু ইয়াত কমা দিয়া হোৱা নাই এই বাক্যটোত ঠিক আছে ইয়া হৈছে ইনডাইৰেক্ট আৰু ইয়া হৈছে ডাইৰেক্ট কমা ইয়া ইনভাৰ্ট কমা বুলি কোৱা হয় এইবিলাকক ঠিক আছে অসমীয়াত বোলা হয় ঊৰ্ধ কমা আৰু ইয়াত কোনো কমা দিয়া হোৱা নাই ঠিক আছে আৰু মানুহজনে যি কৈছে সেই কমা ভিতৰত লিখা হৈছে ইয়া হৈছে ডাইৰেক্ট স্পীচ গতিকে এতিয়া ডাইৰেক্ট স্পীচ বুলিলে তোমালোকে কি বুজিলা এতিয়া ডাইৰেক্ট স্পীচ যিষাৰ কথা একজেক্টলি কোৱা হয় ঠিক আছে তেনেধৰণে বাক্যবিলাক আমি কমাৰ ভিতৰত লিখোঁ আৰু সেয়াই কমাক কি কোৱা হয় ইনভাৰ্টেড কমা বা অসমীয়াত কোৱা হয় ঊৰ্ধ কমা ঠিক আছে আৰু ইয়াক ক্লোজ ইনভাৰ্টেড কমাছ বুলিও কোৱা হয় ঠিক আছে যিষাৰ কথা কোৱা হয় আমি কমাৰ ভিতৰত লিখোঁ উদাহৰণস্বৰূপে চোৱা হি ছেইড আই এম নট ৱেল তেখেতৰ মানে গা ভাল নাছিল গতিকে সেই তেখেতে যি ক'লে সেয়া আমি কিহত লিখিছোঁ ইন কমাৰ ভিতৰত লিখিছোঁ হয়নে ক্লোজ ইনভাৰ্টেড কমাছ ভিতৰত লিখিছোঁ ঠিক আছে আৰু ইয়াৰ হৈছে ডাইৰেক্ট স্পীচ সো এটা ডাইৰেক্ট স্পীচৰ এটা উদাহৰণ এটা চাওঁ ঠিক আছে বাক্যটো হৈছে হি ছেইড আই এম নট ৱেল গতিকে মানুহজনৰ গা বেয়া আছিল গতিকে হি ছেইড আৰু আই এম নট ৱেল এইটো দুটা ভাগত ভাগ কৰা হৈছে হি ছেইড ছেইড যিহেতু এটা ভাৰ্ব হয়নে গতিকে এই পাৰ্টটোক বোলা হয় ৰিপৰ্টিং ভাৰ্ব ঠিক আছে প্ৰথম পাৰ্টটোক বোলা হয় ৰিপৰ্টিং ভাৰ্ব হি ছেইড আৰু ৰিপৰ্টিং ভাৰ্ব লিখাৰ পিছত আমি এটা কমা দিওঁ তলত ঠিক আছে আৰু মানুহজনে যি কৈছে সেই কথাষাৰ আমি কমাৰ ভিতৰত লিখোঁ আৰু সেই কথাষাৰক কোৱা হয় ৰিপৰ্টেড স্পীচ ঠিক আছে আৰু এই দুটা কমা দিয়াৰ পিছত আমি বাক্যটো আৰম্ভ কৰোঁ আৰু কেপিটেল এটা দি আৰম্ভ কৰোঁ শেষত আমি ফুল ষ্টপ এটা দিওঁ ফুল ষ্টপ দিয়াৰ পিছত অকণমান ওপৰত আমি কমা দি পেলাই আকৌ বাক্যটো শেষ কৰোঁ ঠিক আছে আৰু এই কমা বুলি কোৱা হয় ক্লোজ ইনভাৰ্টেড কমাছ ঠিক আছে বা ঊৰ্ধ কমা বোলা হয় তেতিয়াহ'লে এতিয়া আমি কি পালোঁ সি ছে ৰিপৰ্টিং ভাৰ্ব আৰু মানুহজনে যি কৈছে সেয়া হৈছে ৰিপৰ্টেড স্পীচ ঠিক আছে গতিকে আমি এতিয়া বুজিলোঁ যে ডাইৰেক্ট স্পীচ লিখিবলৈ আমি কমা ব্যৱহাৰ কৰিব লাগে ক্লোজ ইনভাৰ্টেড কমা বা ঊৰ্ধ কমা আমি ব্যৱহাৰ কৰি বাক্যটো শেষ কৰোঁ ঠিক আছে আৰু সেই একেটা বাক্যকে অৰ্থ বা মিনিং একো সাল সলনি নকৰি সেই বাক্যটো যদি আমি অন্য ৰূপত কওঁ সেয়া কোৱা হয় ইনডাইৰেক্ট স্পীচ বা ইনডাইৰেক্ট নেৰেশ্যন ঠিক আছে যেনে হি ছেড ডেট হি ৱাজ নট ৱেল ইয়াত আমি কি লগালোঁ ডেট শব্দটো লগালোঁ হয়নে আৰু ইয়াত কোনো কমা ব্যৱহাৰ কৰা হোৱা নাই আৰু বাক্যটো শেষ কৰিছোঁ আমি এটা ফুল ষ্টপ দি পেলাই ঠিক আছে এয়া হৈছে ইনডাইৰেক্ট স্পীচ সো ডাইৰেক্ট স্পীচৰ বাক্যটো চাওঁচোন নহয় হি ছেইড আই এম নট ৱেল মানে তেখেতে কৈছে যে তেওঁৰ গা ভাল নাই ঠিক আছে ছেইড পাষ্ট টেন্স এণ্ড আই আই কোন হয় এই মানুহজন হয়নে যিজনে কথাষাৰ কৈছে ঠিক আছে আই এম নট ৱেল ঠিক আছে আৰু এইটো আমি যদি ইনডাইৰেক্ট স্পীচত লিখোঁ তেনেহ'লে আমি ইয়াত কেনেকৈ সলনি কৰিব লাগিব মিনিংটো চেঞ্জ নকৰাকৈ আমি ডেট ৱৰ্ডটো ব্যৱহাৰ কৰিব লাগিব হি ছেইড ডেট হি ৱাজ নট ৱেল হি কেনেকৈ হ'ল কাৰণ সেই মানুহজনে কৈছিল এম আছে ইয়াত ৱাজ ঠিক আছে ছেইড ভাৰ্ব ভাৰ্ব পাষ্ট টেন্স আছে হয়নে গতিকে এমটো কি হৈ গ'ল ৱাজ হি ছেইড ডেট হি ৱাজ নট ৱেল তেওঁৰ গা ভাল নাছিল ঠিক আছে এম হৈ গ'ল হি কাৰণ ছেইড পাষ্ট টেন্স আছে গতিকে হি ৱাজ নট ৱেল আৰু ডেট শব্দটো আমি ইয়াত জইন কৰিব লাগিব ঠিক আছে এতিয়া আমি দেখিলোঁ যে যদি ভাৰ্বটো পাষ্ট টেন্সত থাকে তেনেহ'লে কমাৰ ভিতৰত থকা বাক্যটোৰ টেন্সবিলাক পাষ্ট টেন্সলৈ সলনি হয় হয়নে ইনডাইৰেক্ট স্পীচত আমি ডেট শব্দটো ব্যৱহাৰ কৰোঁ ঠিক আছে
আৰু ফুল ষ্টপ দিবলৈ বাক্যটো শেষ কৰোঁ, ঠিক আছে? ঠিক তেনেধৰণে কিছুমান এনে চেণ্টেন্স আছে যিবিলাক ভাৰ্বটো পাষ্ট টেন্স থাকিলেও কমাৰ ভিতৰত থকা বাক্যটোৰ টেন্সবিলাক সলনি নহয়, ঠিক আছে, চেঞ্জ নহয়। যেনে ধৰা ফাদাৰ ছেইড, হয়নে? ইয়াত ছেইড পাষ্ট টেন্সত আছে। ফাদাৰ ছেইড দ্য আৰ্থ মুভছ আৰাউণ্ড দ্য ছান, হয়নে? পৃথিৱীখন সূৰ্যৰ চাৰিওকিনাৰে ঘূৰে, হয়নে? এইটো সকলোৱে জানে আৰু এইটো চিৰসত্য, হয়নে? আৰু এনেধৰণৰ বাক্য কি বুলি কোৱা হয়? ইউনিভাৰ্চেল ট্ৰুথ, ঠিক আছে, ইউনিভাৰ্চেল ট্ৰুথ। আৰু এনেধৰণৰ বাক্যবিলাকক সলনি কৰিব নোৱাৰে, ঠিক আছে, কোনো সাল সলনি নহয়, ঠিক আছে? এতিয়া ছেইড ইয়াত পাষ্ট টেন্সত আছে, কিন্তু কমাৰ ভিতৰত থকা বাক্যটোৰ টেন্সবিলাক চেঞ্জ নহয়, সেইটো ডাইৰেক্ট ফৰ্মত আছে। আৰু ইনডাইৰেক্টত কেনেকৈ হ'ব? দ্য ফাদাৰ ছেইড ডেট দ্য আৰ্থ মুভছ আৰাউণ্ড দ্য ছান, ইয়াত আমি কি পাইছিলোঁ? কমা দিছিলোঁ, আৰু ইয়াত আমি কোনো কমা দিয়া নাই, কিন্তু ডেট শব্দটো ব্যৱহাৰ কৰিছোঁ, ঠিক আছে? আৰু শেষত ফুল ষ্টপ দি পেলাই বাক্যটো শেষ কৰিছোঁ, ঠিক আছে? এইটো ডাইৰেক্ট ফৰ্মত আছে, ডাইৰেক্ট স্পীচ, আৰু এইটো ইনডাইৰেক্ট স্পীচ আছে, ঠিক আছে? গতিকে আমি এতিয়া বুজিলোঁ যে যদি ভাৱটো পাষ্ট টেন্সত থাকে তেনেহ'লে কিছুমান ক্ষেত্ৰত ভিতৰত কমাৰ ভিতৰত থকা বাক্যবিলাক পাষ্ট টেন্সত সলনি হয়, আৰু যিবিলাক চিৰসত্য আৰু ইউনিভাৰ্চেলটো তেনেধৰণৰ বাক্যত আমি টেন্সবিলাক চেঞ্জ নকৰোঁ, ঠিক আছে? আৰু অন্য এটা বাক্যলৈ চাওঁ আহাচোন, যিবিলাকত ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকে। যেনে ধৰা হি ছেইজ, ইয়াত ছেইজ আছে, প্ৰেজেণ্ট টেন্সত আছে। হি ছেইজ আই এম নট ৱেল, ঠিক আছে? তেখেতে কৈছে যে তেওঁৰ গা ভাল নাই, ঠিক আছে? আৰু এইটো ডাইৰেক্ট স্পীচত আছে, ঠিক আছে, ডাইৰেক্ট স্পীচত। গতিকে ডাইৰেক্ট স্পীচ কেনেকৈ লিখা হৈছে? আই এম নট ৱেল, হয়নে? গতিকে বাক্যটো শেষ কৰাৰ পিছত ফুল ষ্টপতে দিয়া হৈছে আৰু অকণমান ওপৰত অলপ আঁতৰত গৈ কমা দুটা দিয়া হৈছে, ঠিক আছে? আৰু ঠিক তেনেধৰণে ইনডাইৰেক্ট স্পীচত কেনেকৈ হয়? হি ছেজ ডেট, ইয়াত আমি কি ব্যৱহাৰ কৰোঁ? ডেট। হি ছেজ কোনে কৈছে? মানুহজনে কৈছে, হয়নে? ইয়াত গতিকে ইয়াত আই জেগাত আমি কি লিখিলোঁ? হি, ঠিক আছে? ইজ এমৰ জেগাত আমি ইজ লিখিলোঁ কাৰণ ভাৱটো প্ৰেজেণ্ট টেন্সত আছে। ইয়াত ৱাজ লিখিছিলোঁ কাৰণ ভাৱটো পাষ্ট টেন্সত আছিলে, ঠিক আছে? হি ইজ নট ৱেল, ঠিক আছে? তেওঁ কৈছে যে তেওঁৰ গা ভাল নাই, ঠিক আছে? এইটো প্ৰেজেণ্ট টেন্সত আছে আৰু এইটো ইনডাইৰেক্ট স্পীচত আছে, ঠিক আছে? গতিকে এতিয়া ভাৱটো যদি প্ৰেজেণ্ট টেন্সত থাকে ভিতৰত থকা টেন্সবিলাক সলনি নহয়, ঠিক আছে? ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।